বিয়া নকৰা এই বিয়াৰ কথা নকবি তই মোৰ টেকটো লাগি গৈছে বিয়াৰ কথা শুনতে শুনতে কিয় কাৰণে টেকটো লাগিল তোৰ ওপৰবেলা ভগৱানে যা কৰে ভালে কৰে কিয় মোৰ অলৰেডি যা বছৰে বিয়া ঠিক হৈ গৈছে তোৰ লগতে টিভি চাৱা নাই মানে থৈ বালে টিভি নাংগে আৰু কিয় বেলেগ দেখা পাওঁতে কি ভয় লাগিল নেকি এই আমাৰ লগৰ চলিলা গোটা বিয়া কৰাইছে আৰু তিনি মাথা গোটা ঘৰত যাব লাগছে এলা জাল্লাকি সহ্য হয় হয় ৰে ভাই দুখৰ কথা মইহে বুজি পাম তোৰ তাৰ কাৰণে কৈছো মুছাফিৰ হৈ থাক মুছাফিৰ বিন্দাস না ৰাতি না দিন মুক্ত মই মুক্ত তই মুক্ত হলি কিহৰ কাৰণে মুক্ত হলি থৈ এইখিনিতে কৈ বুজি নাপাই না এলা মই বুজি দিম তোক বুজি ল ভাল কৰি কিহৰ কাৰণে বা মুক্ত মই কিহৰ কাৰণে হলো জানা মুক্ত মই কিহৰ কাৰণে হলো জানা ছোৱালীজনৰো বয়স হোৱা নাই মোৰতো আৰু বয়স হোৱাই নাই যাৰ লগত বিয়া ঠিক কৰি থৈছে তাই যদি পালালে হয় বেলেগ আপাৰ লগত মই বহুত খুচি হলো হয় এই বান্দৰ চাবা মোৰ ৰাগ উঠছে মনে মনে এতিয়া মাথাত কৈ দিম টম কৰি ফাটি যাব মাথাটা তুই হাঁহি মাৰাইছে না মোৰ ভিতৰে ভিতৰে জুই জ্বলি আছে জুই জুই কোনদি চাং জুই জ্বলি আছে কোনদি চাং সঁচা জুই উঠছে তোৰ দেহাত কালি সৰু ঘৰত দিছিলো বস্তা পাৰি বহিবা দিছে কি কৈছে তোক বস্তা পাৰি বহিবা দিছে ৰে ভাই ইলা কথা নকবি আৰু যা কৈছো একবাৰ আগতে কৰিছো কি যা কৈছো একবাৰ আগতে কৈছো কৈ আছা যা একবাৰ আপি চাই থৈছো একবাৰে থৈছো আৰু আটো নঠাং ভুলতো কিয় মই যে তোক ক'লো এখন টোটো গাড়ী ল আমি দুজনে মইনা খাই থাকলো না টোটো গাড়ী ললি তোৰ কি মাথাত বিজুলী বকা আছে আজিহে গম পালো থৈ মই কি কাৰণে গৈছিলো জানা সৰু ঘৰত আলু পিটিকা দালি ভাতৰ কাঢ়ি খাবা গৈছিলি তাৰ বাহিৰে তোৰ একো কাম নাই ভাত পাতা খাবা গৈছিলি সেইকাৰণে বস্তাতে বহিব দিছে তোত বান্দৰ চবা চব মই এখন চাইকেল খুঁজবা গৈছিলো সৰুক মোৰতো চাইকেল নাইয়ে এখন চাইকেল দিয়ে কি জানি এটা কাৰণে খুঁজবা গৈছিলো তুই কি কৰিবি এই চাইকেল দিয়ে এই চেঙৰা বয়সত চেঙৰা বয়সত কি চাইকেল নালাগে আমাক কি ঘূৰবা নালাগে এই গানটা শুনিলো একবাৰ পিটেল মাৰি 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 ফোনটি সৰু ঘৰত যাম টাইমে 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 সৰু ঘৰত যাই ভাতকেইটা খাম এইবাৰ দেখছা কেনে লাগছে গানটা ভাল লাগছে না গান জানা দে বহুত ফাটাফাটি তোৰ টেলেণ্ট আছে না মই আলু খাই চালো কৈছো মোক এনে টেলেণ্ট থকা বুলি ভাবা নেকি আলু খাং ঠিক চাই তুই মাজে মাজে হলিছ খাবি আৰু হলিছ খালি আৰু টেলেণ্ট বাঢ়িব তোৰ দিলো না এইবাৰ টানি উঠি কি কোৱা মনে মনে ইদি কয় দি নাই কিছু কোৱা নাই তোৰ আৰু কিবা কম না পাটনা মানুহ তুই পাটনা যোৰ ক'ত মাৰবা যাম ময়ো মাৰবা যাম আৰু বিদ্যা কৈছে তুই যিটো ক'ত মাৰবা যাম ময়ো যাম কালি যে হাইছনত দনৰ 5 টাকা চুৰ কৰিছে তাক কৈ দি হিংকে মাইখন ঠিক চাই আজি লৈ যায় হিংকে এটো লৈ যাব নোৱাৰা কাইদা উইদা লৈ যাব লাগব তুই কি শয়তানি বুদ্ধি বাকি আছে ৰে ইদি চাই গল ফকৰ আমি কিছু শয়তানি বুদ্ধি কৰা নাই ৰে তুই ক'ত ঘুৰবা যাম ৰ হাইছনত দনৰ হিংকে হিফালে নাযাং নেকি মই তাৰমানে মই হিফালে যাবা ইচ্ছা নাই কিয় তো যাবা ইচ্ছা নাই যা একপাক ঘূৰি আহো যে মই চাইকেল চলাম ৰ নহয় যা বেৰে যাং যা হাই বিলৰ পাৰৰ মুখে মাৰি ললো এলা কেনে লাগছে সেই দোস্ত ভিডিঅ'টা যদি ভাল লাগে লাইক কৰিবি সাবস্ক্ৰাইব কৰি দিবি আৰু শ্বেয়াৰ কৰি দিবি আৰু যদি বেয়া লাগে তেনেহ'লে ডিসলাইক মাৰি ভিডিঅ' নাচা কৰি ওলাই যাবি